যিসকলে গ্ৰেজুৱেট পাছ হৈছে সেইসকলৰ বাবে পথ মুকলি হৈছে। যদি আপুনি বিএ বিকম বিএছচি পাছ হৈছে তেতিয়াহ'লে আপুনি আবেদন কৰিব পাৰিব। কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। প্ৰতি মাহে চেলাৰি হ'ব 25,000 টকা প্ৰতি মাহে চেলাৰি হ'ব। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। যদি আপোনাৰ কাৰ্ড জেনেৰেল OBC MOBC SC ST হয় তথাপিও আপুনি এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ যদি কোনো ধৰণৰ এক্সপিৰিয়েঞ্চ নাই অৰ্থাৎ অভিজ্ঞতা নাই তথাপিও আপুনি এপ্লাই কৰিব পাৰিব। কেনেকৈ কি কৰিব লাগিব এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে জানি লওক ক'ত পথ মুকলি হৈছে। ইয়াতে চাই লওক ডিপুটি কমিশ্যনাৰ বৰপেটা মানে DC অফিচ বৰপেটাত পথ মুকলি হৈছে অৰ্থাৎ ভেকেঞ্চি ওলাইছে। ইয়াতে চাই লওক নেম অফ পোষ্টৰ নাম হ'ল স্বয়ম সহায়ক। টোটেল পথ মুকলি হৈছে 2টা। ইউ আৰ মানে হ'ল আনৰিজাৰ্ভ কেটেগৰি। আনৰিজাৰ্ভ কেটেগৰীত সকলো মানুহে এপ্লাই কৰিব পাৰিব। ইয়াত কৈছে যে চেলাৰি হ'ব প্ৰতি মাহে 25,000। আৰু ইয়াত কৈছে যে যিজন কেণ্ডিডেট এপ্লাই কৰিব সেই কেণ্ডিডেট অসমৰ বাসিন্দা হ'ব লাগিব ইয়াতে জনাই দিছে। এতিয়া জানি লওক কি পাছ হ'লে ফৰ্ম ফিল আপ কৰিব পাৰিব অৰ্থাৎ এলিজিবল হ'ব। গ্ৰেজুৱেট পাছ ইন এনি ষ্ট্ৰীম। যদি আপুনি BA বিকম BSc পাছ হৈছে লগতে ইয়াত কৈছে যে 1 ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা কোৰ্চৰ চাৰ্টিফিকেট থাকিব লাগিব। BA বিকম বা BSc যদি পাছ হৈছে লগতে যদি আপোনাৰ 1 ইয়াৰ কম্পিউটাৰ ডিপ্ল'মা কোৰ্চৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপুনি এলিজিবল হ'ব। লগতে কৈছে যে কেণ্ডিডেটৰ নিজা লেপটপ থাকিব লাগিব। BA বিকম BSc পাছ হ'ব লাগিব, 1 ইয়াৰ কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব, লগতে নিজৰ এটা কম্পিউটাৰ অৰ্থাৎ লেপটপ থাকিব লাগিব ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে কৈছে যে আবেদন কৰা প্ৰাৰ্থীৰ বয়স 21 ইয়াৰ্ছ আৰু ইয়াত কৈছে যে নট মোৰ দেন 35 ইয়াৰ্ছ যাতে 35ৰ ওপৰত নহয় ইয়াতে উল্লেখ কৰিছে। মিনিমাম 21 বছৰ হ'ব লাগিব। যদি আপোনাৰ 18, 19, 20 বছৰ হৈছে এপ্লাই কৰিব নোৱাৰিব। মিনিমাম 21 বছৰ হ'ব লাগিব ইয়াত উল্লেখ কৰিছে। আৰু ইয়াতে কৈছে যে 35ৰ ওপৰত যাতে নহয়। তাৰপিছত ইয়াতে কৈছে যে ছিলেকশ্যন প্ৰচেছ। ইয়াত কোনো ধৰণৰ লিখিত পৰীক্ষা নহয় আৰু এপ্লিকেশ্যন ফি দিব নালাগে। ইয়াতে চাই লওক ফাইবা হ'ব অৰ্থাৎ ইণ্টাৰভিউ হ'ব আপোনালোকৰ। তাৰপিছত আপোনালোকৰ প্ৰেক্টিকেল কম্পিউটাৰ হ'ব, কম্পিউটাৰ টেষ্ট হ'ব আৰু ভাইবা হ'ব 15 অক্টোবৰ ইয়াত উল্লেখ কৰিছে দিনৰ 10 বজাৰ পৰা। আৰু ইয়াতে কৈছে যে ক'ত হ'ব জানি লওক, চাৰ্কুইট হাউচ বৰপেটা। ইয়াতে আপোনালোকৰ ইণ্টাৰভিউ আৰু কম্পিউটাৰ টেষ্ট হ'ব। এতিয়া আপোনালোকৰ কাম কৰিব লাগিব, ইণ্টাৰভিউত যাব লাগিব, অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাব লাগিব, চাৰ্টিফিকেট মাৰ্কশ্বীট, তাৰপিছত এটেষ্টেড ফটোকপি লৈ যাব লাগিব, লগতে 2 কপি পাছপোৰ্ট চাইজ ফটো লৈ যাব লাগিব, লগতে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি লৈ যাব লাগিব। যদি আপুনি BA বিকম BSc পাছ হৈছে, যদি আপোনাৰ 1 ইয়াৰ কম্পিউটাৰ চাৰ্টিফিকেট আছে আৰু আপোনাৰ যদি লেপটপ আছে তেতিয়াহ'লে আপুনি ইলিজিবল হ'ব, আপুনি ইণ্টাৰভিউত যাব পাৰিব। ইণ্টাৰভিউ সময়ত আপোনালোকে অৰিজিনেল ডকুমেণ্টছ লগতে এটেষ্টেড কৰি লৈ যাব, ডকুমেণ্ট জেৰক্স কৰি, লগতে 2 কপি ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো লৈ যাব, লগতে ষ্টেণ্ডাৰ্ড ফৰ্ম লৈ যাব ফিল আপ কৰি। এইখিনি লৈ আপোনালোকে ইণ্টাৰভিউত যাব পাৰিব 15 অক্টোবৰ চাৰ্কুইট হাউচ বৰপেটা। আপোনালোকৰ তাতে ভাইবা হ'ব, লগতে কম্পিউটাৰ টেষ্ট হ'ব। অধিক জানিবলৈ এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাব। সেই লিংকত ক্লিক কৰি আপোনালোকে নটিফিকেশ্যন চেক কৰিব পাৰিব। আপোনালোকৰ সুবিধাৰ বাবে মই এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।